গাইস, আৰু দেখিছেনে একদম ৰেডি হৈ আছো। আজি যাওঁ গোলাঘাটলৈ, মানে সুমি যাব, সুমি আৰু মই আমি দুজনী যাম। এনেই আৰু কাম এটা আছে বাৰু, সেইটো কাৰণে যাম। আৰু অকণমান অকণমান দেখুৱাই থাকিম আৰু, চাই থাকিব, বৰ বিশেষ বেছি ভিডিঅ' কৰিব নোৱাৰিব পাৰোঁ, গতিকে এনেই আৰু যদি পাৰোঁ মানে তেতিয়া দেখুৱাবলৈ চেষ্টা কৰিম। আমি মানে এনেকৈ লাইন বাছতে যাম আৰু, বাকী চেমিক থৈ যাম, চেমিক শিখাৰ ওচৰত থৈ যাম, নহ'লে মানে আদিক দোকানলৈ লৈ যাবলৈ কৈছিলোঁ। আকৌ দোকানত বহুত বোকা বোলে, এইকেইদিন বোলো বৰষুণ দি আছিলে, তাৰপিছত আদিয়ে বোলে নালাগে, গোটেই লেতেৰা হ'ব, ইয়াতে থাকক বোলে, অমিনো বেছি উৎপাদন নকৰে নহয়, তাৰপৰা সেইটো কাৰণে বোলো থৈয়ে যাওঁ আৰু। বাকী অকণমান বিশালতো সোমাম চাগে, সৰু সুৰা কিবা বস্তু কেইটামান আনিব লগা হৈ আছে। তাৰপিছত আদিয়ে ক'লে ৰাতিপুৱাই গৈ আহাগৈ বোলে আজিয়ে, মই যাব পৰাহেঁতেন গ'লোহেঁতেন বোলে, আদি আকৌ কিবা গাড়ীখনো কিবা এটা কণ্ডিশ্যন হৈ আছে, আৰু সেইটো কাৰণে ক'লে তুমিয়ে গৈ আহা বুলি ক'লে ৰাতিপুৱাই। আৰু আজি বতৰটো ৰাতিপুৱা ধুনীয়া কৰি আছিলে, কিন্তু এতিয়া একদম পূৰা ৰ'দ দি আছে, ৰ'দটো দেখিয়ে ভয় লাগি গৈছে, কিন্তু উপায় নাই আৰু, গৈ আহোঁগৈ। আৰু এইটো ফ্ৰক পিন্ধি লৈছোঁ আজি বহুত দিনৰ মূৰত, এই ফ্ৰকটো মানে খুব ভাল লাগে, আদিয়ে বেছি পচন্দ কৰে এইটো ফ্ৰক। আজি বতৰটো ইমানেই বেছি ধুনীয়া কৰি আছে নহয়, একদম ভাল লাগি গৈছে। আৰু এনেকুৱা বতৰত ফুৰিবলৈ আহিলে বা ওলাই আহিলে এনেই মনটো ভাল লাগি যায়। এইফালে আমি আহি আছোঁ, উইংগাৰত আহি আছোঁ দেই, এইজনী সুমি আৰু এইফালে মই। আৰু আমি আহি পালোঁহি, আহি পায়ে আমি লগালগ বিশাললৈকে আহিলোঁ বাৰু, তাতে বাৰু কিবাকিবি সৰু সুৰা বস্তু কেইটামান লৈ লৈছোঁ। আজি আমাৰ দিনটো গোটেই বিশাললৈ গ'ল দেই, বেলেগ ক'তো যাবই নাপালোঁ, বিশাললৈ ভালে আৰু, বেলেগলৈ মানে সময়ে নোযোৰেগৈ এনেকুৱা। মই পাই গ'লোহি দেই, এই এতিয়া পাইছোঁহি, সন্ধিয়া হৈ গ'ল, আহোঁতে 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 সন্ধিয়া হৈ গ'ল, আৰু ক'তো নগ'লোঁ, অকল আজি বিশালতে থাকিলোঁ আৰু, বিশালতে বজাৰ কৰি এদিন এতিয়া মানে পাইছোঁহি আৰু। ইমান গৰম উঠি আৰু মূৰটোৰ বিষ খাই গৈছেগৈ কিবা। এই আমাৰ টোপোলা দেখিছেনে বজাৰ, এয়া কি কি আনিলোঁ দেখুৱাম বাৰু, ক'ত কি অনা হ'ল সেইবোৰতো দেখুৱাম বাৰু। গোটেই তিনিটা মোৰেই নহয় দেই, সুমিৰো আছে, একেলগে দেখুৱাই দিছোঁ আৰু, তেনেকৈ তাই আহিব মানে নিবলৈ, অকণমান আজৰি হৈ মেলি আহিব, বাকী দেখুৱাম আপোনালোকক। এইফালে আহিয়ে মানে চাহ একাপ খাই দিছোঁ, ইমান মাথাচাথা বিষাইছে, চাহ একাপ নোখোৱালৈকে ভালেই নালাগে দেখোন। আমাৰ চেমিক থৈ গৈছিলোঁ, চেমিয়ে উৎপাত কৰি আহিছিলে বোলে, হয় নাই, চেমিয়ে উৎপাত নকৰে, হয় নাই, মই জানো নহয়, চেমি আজি চেমিক শিখাই ৰখিছিলে, দিগদাৰ কৰিছিলে নেকি? খেলি আছো ধুনীয়াকৈ, চেমি সেইটোৱে ভাল আৰু, মানে চবৰ লগতে মিলি যায় আৰু একো দিগদাৰ নকৰে, সেইটো জানেই আপোনালোকে, দেখিয়ে থাকে, মই সদায় কৈয়ে থাকোঁ, দেখুৱাই তাক দেখিলে গমেই পায় সি উৎপাত কৰে নে নকৰে। তাৰপিছত সেয়া আৰু আমাৰ সুমি, এজনী সুমি, সুমিৰ লগত গৈছিলোঁ, এবাৰ চাহ খাইছে, এইফালে আমাৰ চান, আজি এইফালে বিস্কুট লৈ লৈছোঁ আৰু লাল চাহ লৈ লৈছোঁ চবে দেই। এইজন আহি গ'ল, কি খাইছা দেখাই দিয়া আকৌ, বিস্কুট। হে গাইজ, আৰু এতিয়া মানে ভিডিঅ'টো অকণমান বেলেগ ধৰণৰ মানে এইটো কাৰণে কৈছোঁ, বিশাল গৈছিলোঁ বুলি কৈছিলোঁৱে নহয় জানো, আৰু আপোনালোকক মানে কি আনিলোঁ সেইটো দেখুওৱা হোৱাই নাই, আৰু সেইটো কাৰণে ভাবিলোঁ আজি দেখাই দিওঁ। এই সৰু সুৰা বস্তু কেইটামান আনিলোঁ, বেছিকৈ কিটচেনৰ কেইটামান লাগতিয়াল বস্তু আনিছোঁ, দেখুৱাই লওঁ, হয় নাই, মানে আপোনালোকে ভাল পায় বস্তুবোৰ দেখুৱালে বোলে, সেইটো কাৰণেহে দেখুৱাওঁ দেই, এনেই আকৌ বেলেগ এনেই চখ নাই আৰু, কিবা বজাৰ কৰি আনিছোঁ দেখুৱাইছোঁ, আপোনালোকে ভাল পাই চাব বিচাৰে সেইটো কাৰণেহে দেখুৱাইছোঁ, গতিকে চাই লওঁ আহক, একদম যিকেইটা আৰু সৰু সুৰা বস্তু দেখুৱাওঁ। প্ৰথমতে একদম এটা দৰকাৰী বস্তু, এইটো নৰ্মেল, এইটো কালাৰে থাকে ন, মই বেলেগ কালাৰো পাই নেকি চাইছিলোঁ, কিন্তু নাই, একদম কমন এইটোৱে থাকে আৰু, ব্লু কালাৰে চাগে, চ' এইটো আনিলোঁ, দৰকাৰ হয়, বহুত ক্ষেত্ৰত দৰকাৰ হয়, আৰু অনা দিনাখনৰ পৰাই মানে, এইটো মই দুদিনমানৰ পিছতহে ভিডিঅ'টো শ্বুট কৰিছোঁ দেই, অনা দিনাখনৰ পৰাই এইটো মানে কামত লাগি গৈছে পূৰা, আৰু এইটোত মানে প্ৰায় মানে কি 65 নে 69 চামথিং এনেকুৱা কিবা লৈছিলে দেই, এইটোত অফাৰ প্ৰাইচ আছিলে সেইটো। আৰু নেক্সট আনিলোঁ এটা বটল, এনেকুৱা 5টা পিচ দি আছিলে 99ত দেই, মই পিছে 5টা নানিলোঁ, কিনো কৰিম, ইমান গাল এনেও আছেই, তো এটাই ল'লোঁ, আৰু এটাত 25কৈ ল'লে আৰু, সেইটো ডিজাইনটো ভাল লাগিলে কিবা এটা, গতিকে সেইটো কাৰণে লৈ আহিলোঁ।
আৰু তাৰপিছত ললোঁ এখন টাৱেল, ইমান ধুনীয়া একদম। এই কাপোৰটো বহুত কোমল, মানে চফ্ট হয় বহুত বেছি। এইটো আদিয়ে কৈ আছিলে এনেকুৱা পালে আনিবৰ কাৰণে, এনেকুৱা মানে 99 লৈছে, এনেকুৱা এখন আনিলোঁ। এখন মানে শ্বল নিচিনা লাগিছে দেখিবৰ কাৰণে, কিন্তু বহুত ধুনীয়া হয় আৰু ডাঙৰ হয়, যথেষ্ট ডাঙৰ হয়। আৰু এখন আছে লগত, লগত মানে কি আৰু, এখনো এখন তেনেকুৱা ডাঙৰ, এইখন ডাঙৰ দেই, এনেকুৱা এখনো 99 হয়। চ' কেনেকুৱা লাগিছে ক'ব। দুইখন দুখন আনিলোঁ টাৱেল। তাৰপিছত আনিলোঁ ডাৰ্ক ফেণ্টাষ্টিক, এইটো খুলিলোঁ দেখিছেনে, দুটা দুটা মানে কি হ'ল, অফাৰ আছিলে, তিনিটা পালোঁ। ভাবিছোঁ ইমানগাল দিন কেনেকৈ খাই শেষ কৰোঁ, কিন্তু উপায় নাই, আনিছোঁ যেতিয়া খাব লাগিবই। আৰু সেইটো কাৰণে তিনিটা, আৰু তিনিটাতো থাকে জানেই কিমানকৈ থাকে। এই বোলো তাৰপিছত আৰু ভাবিছোঁ ভালেই হ'ল আৰু, অফাৰত আছিলে ন, সেইটো কাৰণে পাই পেলাই লৈ আহিলোঁ। আৰু তাৰপিছত আনিলোঁ এটা বিস্কুট, হেপ্পী হেপ্পী, এইটো এইটো খায়ো ভাল লাগে। ইয়াৰো এটা বাই ওৱান গেট ওৱান আছিলে, আৰু এটা আছে, সেইটো খুলিলোঁ মানে, সেইটো কাৰণে এইটো দেখাই দিছোঁ এনেকৈ। এইটো নিচিনা বিস্কুটটো খাই বহুত ভাল লাগে, চকলেটি হয়। আৰু তাৰপিছত আনিলোঁ এটা ধুনীয়া বস্তু, এইটো এইটো ইমান ধুনীয়া, মানে ভাল হয় লাগে ন কেতিয়াবা দাইল চাইল থৈ পেলাই ৰাখি দিবৰ কাৰণে। আৰু ধুনীয়াকৈ এইটো আছিলে, ইয়াত বেলেগ বেলেগ কালাৰ আছিলে, বহুত বেলেগ বেলেগ মানে ডিজাইনৰো আছিলে। চ' মোৰ ব্লেক কালাৰটো, মই এনেও ব্লেক কালাৰটো ভাল পাওঁ জানেই আপোনালোকে, আৰু সেইটো কাৰণে মোৰ এইটোৱে চকু গ'ল আৰু এইটোৱে আনিলোঁ। আৰু এইটোত লৈছিলে 129 অফাৰ প্ৰাইচ চলি আছিলে কিবা এটা, আৰু সেইটো কাৰণে এইটো ল'লোঁ দেই। কেনেকুৱা লাগিছে ক'ব। আদিক দেখাইছোঁ, আদিয়ে কৈছে আৰু এটা লৈ নাহিলা কেলে। নেক্সট আনিলোঁ এইকেইটা কণ্টেইনাৰ, অলপ ডাঙৰ চাইজৰ লাগে, মানে চাৰিটা আছে, এইটো ডাঙৰটো, এইটো আৰু দেখাই দিছোঁ দেই বাকীকেইটা, মানে এইটো একেবাৰে ডাঙৰটো, এইটো একদম ডাঙৰ চাইজটো এইটো। আৰু তাৰপিছত এইকেইটা, এইটো একেবাৰে সৰুটো ওপৰটো, তাৰপিছত এইটো, আৰু তাৰপিছত এইটো, দেখিছেনে এইকেইটা, এনেকৈ দেখাই দিছোঁ আৰু একেলগে ন, এটা এটাকেনো কি দেখাই দিম, কালাৰটো ইমান মৰম লগা, সেইটো কাৰণে এইটোৱে লৈ ল'লোঁ আৰু। আৰু তাৰপিছত এটা বস্তু দেখাম দেই, এইখন চাওক ইমান ধুনীয়া, ইমান মৰম লগা, এইখন এইখন মেট, এইখনত লৈছে গম পাইনে কিমান, অকল 19 rupees, 19 টকা, সেইখন ইমান ধুনীয়া, একদম চফ্ট হয়, পূৰা এনেকুৱা বস্তু চফ্ট হয়, দেখিছে ধৰিব পাৰিছে। আদিয়ে কৈছে আৰু কেইখনমান লৈ নাহিলা গ'লে, নাপালোঁৱে ভাগত, আছিলেহে কেইখনমান, চুমিয়ে আনিলে দুখনমান, আকৌ শিখাৰ কাৰণে মই আনিছিলোঁ এখন, তাই আনিব কোৱাৰ কাৰণে, আৰু মই ল'লোঁ এখন। নেক্সট আনিছিলোঁ 5টা বাই ওৱান গেট ওৱান আছিলে, এইটো আনিছোঁ, এইটো ক'ত থ'লোঁ নাজানো, মানে এইটো খোলাটো হয় সেইটো কাৰণে এনেকৈ দেখাইছোঁ দেই, খুলিলোঁ মানে, খালোঁ খাই বৈ আজৰি তাৰপৰা দেখাইছোঁ। তাৰপিছত আৰু এটা বক্স আনিলোঁ, এইটো ইমান মৰম লগা চাওকচোন, মানে টিফিন বক্স নিচিনা সৰু একদম, আৰু ডিজাইনটো কেনেকুৱা ধুনীয়া, কি মৰম লগা, আৰু বিৰাট ধুনীয়া ধুনীয়া ডিজাইন আছিলে, তাৰপিছত মানে এইটো এইটোৱে ল'লোঁ আৰু, এটাই ল'লোঁ, মানে এনেকুৱা ক'ৰবাত গ'লে কৰিলে মানে কিবা এটা বনাই মেলি অকণমান বস্তু এটা লৈ যাবৰ কাৰণে, বা ড্ৰাই ফ্ৰুটছ কিবা কিবি এনেকুৱা লৈ যাবৰ কাৰণে ভাল হয় এইটো বস্তু, আৰু বস্তুটো ভাল হয়, পাতল নহয় বস্তুটো, মানে ডাঠ হয়। আৰু এইটোত লৈছিলে 30 নেকি, অঁ এইটোত লৈছিলে 49, অঁ এইটোত 49, অনলি 49 দেই এইটো, এইটো চবতকৈ মোৰ ভাল লগা বস্তুটো এইটো। তাৰপিছত আনিলোঁ এডাল ব্ৰাছ সৰু, মানে এইটো বেচিনটো চাফা কৰিবৰ কাৰণে আনিছোঁ, বেচিনটো কিচেনত যিটো আছে বেচিন, ত' এইটো অকণমান চাফা কৰিবৰ কাৰণে এডাল পাই পেলাই লৈ আহিলোঁ। আৰু তাৰপিছত দুখন এনেকুৱা স্পুন আনিলোঁ, ডাঙৰ ডাঙৰ মানে অলপ, এইখন এইখনে মানে ভাত চাত দিবৰ কাৰণেও জোখৰ হয় আৰু দেই, ইমান সৰু নহয়, তাত অকণমান সৰুও দেখিব পাৰে আপোনালোকে, কিন্তু জোখৰ হয় মানে ভাত চাত দিবৰ কাৰণে। এনেকুৱা দুখন আনিলোঁ, মানে এনেকুৱা এটা পেকেটত আছিলে মানে, এনেকৈ দুখন হয়, আৰু 30 টকা লৈছে দেই অনলি, বহুত ভাল হয়, গদগদীয়া হয় বস্তুটো, কালাৰটো ইমান মৰম লগা।
নেক্সট এনেকুৱা পিলাৰ এখন আনিলোঁ, এখন ধুনীয়া ন অকণমানি, আৰু এনেও ইমান ডাঙৰখন দৰকাৰী নহয়, এনেকুৱা এখন হৈ গ'লেও হৈ যায় আৰু চালাদ চালাদ কেতিয়াবা মাজে সময়ে খাবৰ কাৰণে ন, ত' সেইখন এনেকুৱা আনিলোঁ মানে, এখন ইমান ধুনীয়া, এখন লৈছিলে 30, এখনো 30, ত' তাৰপিছত আনিলোঁ কেইটামান এনেকুৱা ক্লিপ, ক্লিপ মানে ৱালত লগোৱা যায় ৱাল ক্লিপ, কিবা কিবি আঁৰিবৰ কাৰণে কিবা কিবি থৈ দিবৰ কাৰণে দৰকাৰ হয় ন, সেইটো কাৰণে এনেকুৱা লৈ আহিলোঁ। আৰু এইকেইটাত এইকেইটাত লৈছিলে 39, ছটা আছে, 39 লৈছিলে এইকেইটা। আৰু এইডাল আনিলোঁ, দেখুৱাই দিছোঁ আৰু ন, এইডালো আনিছোঁ আৰু দেখাইছোঁ, খালি এইডাল বিশাল পোৱা নাই আৰু বেলেগত লোৱা, বাকী সেয়াই বস্তু মোৰ এইখিনিয়ে আছিলে দেই, বেলেগ বস্তু নাই, কৈছোঁ কিটচেনৰ বেছি বস্তু হয় আৰু দৰকাৰ হৈ থকা বস্তু কেইটামানে আনিছোঁ বাৰু, বাকী কেনেকুৱা লাগিলে ক'ব ভিডিঅ'টো চাই, ঠিক আছে দেখুৱালো আৰু যিকেইটা আনিছোঁ পাৰিছোঁ, সেয়াই আৰু, আকৌ নেক্সট ভিডিঅ' অতি সোনকালে পাব, অকণমান দেৰি হৈছে ভিডিঅ'বোৰ দিয়া, কিন্তু পায়ো নাই মানে অ'ত ত'ত তেনেকৈ মানে বিজি হৈ আছোঁ, মাজতে অকণমান গা বেয়াও হ'ল আৰু সেইটো কাৰণে দিব পৰা নাছিলোঁ, মাজতে মাজতে মানে দুদিনমান গেপ পৰি গ'ল যে সেই গা বেয়া আছিলে কাৰণে, শ্বৰ্ট ভিডিঅ' দি আছিলোঁ বাৰু আগতে মানে ড্ৰাফ্টত থকা, ত' সেয়াই আৰু ৰ'ব দেই, এইখিনিতে আপোনালোকক কথা এটা জনাওঁ, বহুতে মোক সুধি আছিলে এইটো কথাটো আচলতে, ত' সেইটো কাৰণে ভাবিলোঁ জনাই দিওঁ। নেক্সট মানে আগৰ যিটো মই যিটো ডিফুলৈ যোৱা ভিডিঅ' দিছিলোঁ সেই ভিডিঅ'টোত মানে বহুতে কমেণ্ট কৰিছিলে, কমেণ্টত আচলতে সকলোবোৰ কথা ক'বও নোৱাৰি নহয় জানো, সুধি আছিলে যে ডিফুলৈ কিয় গৈছিলোঁ আৰু ডিফুত মানে আপায়ে চাকৰি কৰিছিল নেকি, সেইটো কথা বহুতে সুধি আছিলে আৰু বহুতে কনফিউজ হৈ আছে ন, ত' মানে অফিচলৈ গ'লোঁ, অফিচত কিবা কিবি ডকুমেণ্টছৰ কাম আছে বুলি ক'লোঁ আৰু সেইটো কাৰণে সুধিবলগীয়া, আৰু সেইটোকে জনাই দিওঁ বুলি ভাবিছোঁ। আচলতে ডিপুত আপাই চাকৰি কৰা নাছিলে, কিন্তু মোৰ ককা মানে আপাৰ দেউতাক তাতে চাকৰি কৰিছিলে প্ৰথম অৱস্থাত, আৰু সেই চাকৰি মানে বৰ্তমান বাৰু ককা নাই, কিন্তু সেই ককাৰ যিটো পেঞ্চন সেই পেঞ্চনটো আইতাই পাই আছিলে আৰু বৰ্তমান আইতাও নাই, আৰু সেইটো কাৰণে আপাটো গম পাইছে মোৰ ভিডিঅ' চাই অলৰেডি, আপোনালোকে আপা এগৰাকী অবিবাহিতা মহিলা আৰু সেইটো কাৰণে আচলতে আইতা আৰু মানে সেই ককাৰ পেঞ্চনটো আপায়ে মানে পাব, সেইটো মানে তেনেদৰে আচলতে পায়, আৰু সেইটো কাৰণে আপায়ে সেইটো কামৰ কাৰণে অহা যোৱা কৰি আছে, তালে বহুতবাৰ অহা যোৱা কৰিলে, অকণমান অকণমান কামৰ কাৰণে মানে বহুত অহা যোৱা কৰিলে আৰু, কিন্তু লাষ্টত মানে ফাইনেলি এইটো লাষ্ট পৰ্যায়ত আহিলে আৰু ফাইনেলি মানে কামটো হ'বগৈ, আজিৰ পৰা প্ৰায় মানে 5-6 বছৰমানৰ আগৰ পৰা সেই কামটোৰ কাৰণে আপাই লাগি আছে লাগি আছে লাগি আছে, কিন্তু হোৱা নাই মানে, অফিচিয়েল কাম জানেই পাৰিলেও কৰি নিদিয়ে কিছুমান মানুহে, তো সেইটো কাৰণে আৰু, তথাপিও এইবাৰ লাষ্ট মানে আৰ্ট আৰ হতুৱাই এনেকৈ কিবা কিবি কৰাই মেলি লাষ্ট মানে কামটো হ'লগৈ আৰু, ডিফুৰ পৰা এটা ফাইল আনিব লগা আছিলে, এখন কাগজ আনিব লগা আছিলে, দুটামান চহী কৰিব লগা আছিলে আপাৰ মানে, তাৰ আগৰখিনি যিখিনি ষ্টেপ কৰিব লাগে যিখিনি প্ৰচেছ কৰিব লাগে সেইখিনিতো হৈ গ'ল, কমপ্লিট হ'ল, কিন্তু তাৰপিছতো অফিচিয়েল কাম বহুত লেজি, সেইটো গম পায়ে কিছুমান পাৰিলেও মানে কৰি দিব নিবিচাৰে ন, সেইটো কাৰণে আচলতে কৰিলে এতিয়া হ'ল, সেই বস্তুটো ডিফুৰ পৰা আনিলোঁ, আকৌ ডিফুৰ পৰা লাষ্ট মানে গুৱাহাটীত অকণমান কাম আছে, গুৱাহাটীত যদি সেই কামটো হৈ যায় দেন তেতিয়া হ'ব আৰু, সেইটোৱে মই সেইকাৰণে কৈছিলোঁ যে আপা আজি বহুত সুখী মানে কাগজখন পাই পেলাই, কাৰণ ডিফুলৈ আকৌ আমি আকৌ চাগে যাবলগীয়া নহয় বা আপা আকৌ ডিফুলৈ যাবলগীয়া নহয়, সেইটোৱে জনাই দিছোঁ, বাকী কেনেকুৱা লাগিলে ভিডিঅ'টো চাই জনাব, বাই বাই।